গুজৰাটত চলিছে নেকি তালিবানী অত্যাচাৰ? আফগানিস্তানৰ দৰে শাসন চলিছে ভাৰতত? সংবাদ মাধ্যমৰ মুখত চুনখানিলে আফগান মুখপাত্ৰই। তালিবান শাসকে আফগান মহিলাৰ অত্যাচাৰৰ বিষয়ে প্ৰশ্ন কৰাত দিলে গুজৰাটৰ উদাহৰণ। উল্লেখ্য যে উপযুক্ত ইউনিফৰ্ম পৰিধান নকৰাৰ বাবে আফগানিস্তানৰ বাটকছান বিশ্ববিদ্যালয়ৰ ছাত্ৰীক নিৰাপত্তাৰক্ষীয়ে প্ৰহাৰ কৰিছিল সোমবাৰে। দেশখনৰ বৈদেশিক মন্ত্ৰালয়ৰ মুখপাত্ৰ আব্দুল কাহাল বালখিয়ে ভাৰতৰ এজন সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত দুটা ভিডিঅ' পঠিয়াই দিছিল। তাৰে এটা ফ্ৰান্সৰ আৰক্ষীয়ে মহিলা প্ৰতিবাদকাৰীৰ ওপৰত চলোৱা অত্যাচাৰৰ আৰু আনটো গুজৰাটৰ আৰক্ষীয়ে 10 মুছলমান পুৰুষৰ ওপৰত কৰা অত্যাচাৰৰ। গুজৰাটৰ উন্দেৰা গাঁৱত এজন ব্যক্তিক খুটাত বান্ধি ৰাজহুৱাভাৱে মাৰধৰ কৰোঁতে স্থানীয় লোক আৰু আৰক্ষীয়ে বিৰোধিতা কৰাৰ পৰিৱৰ্তে ঘটনাটোক উপভোগহে কৰিছিল। যেতিয়া বাল্কিক সোধা হৈছিল তেওঁলোকৰ দেশত আফগান মহিলাক কোবোৱাটো তেওঁ গুজৰাটৰ প্ৰসংগটোৰ উদাহৰণ দি যুক্তিযুক্ত বুলি ক'ব বিচাৰিছে নেকি, উত্তৰত তেওঁ কয়, মই কেৱল ভাৰতৰে উদাহৰণ দিয়া নাই, ফ্ৰান্স আৰক্ষীয়ে প্ৰতিবাদী জনতাক কৰা ব্যৱহাৰো ইয়াত সাঙুৰি লোৱা হৈছে। যিমান উদাহৰণ দিলো সকলোৱে অগ্ৰহণীয়, কিন্তু সাংবাদিকসকলে সংবাদ পৰিৱেশন কৰোঁতে সকলোবোৰ বিষয় মনত ৰখা উচিত, এনেদৰে কয় বাল্কিয়ে। বৰ্তমান আফগানিস্তানত চলি থকা চৰকাৰক সামন্তযোগীয় চৰকাৰ আখ্যা দিছে বহুতেই। যদিও তালিবানৰ চৰকাৰ গঠনৰ 15 মাহ হ'ল, তথাপিও কিন্তু বিশ্ব সম্প্ৰদায়ে এই চৰকাৰক স্বীকৃতি দিয়া নাই। অৱশ্যে ভাৰতে ইতিমধ্যে আফগানিস্তানৰ লগত সম্পৰ্ক আৰম্ভ কৰিছে। আনহাতে গুজৰাট চৰকাৰে গড়বাৰ আগদিনা সংঘটিত এই ঘটনাক লৈ এতিয়ালৈকে কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই। আনহাতে ঘটনাটোৰ লগত জড়িত কাকো গ্ৰেপ্তাৰ কৰা নাই। ভুক্তভোগীয়ে ইতিমধ্যে গোচৰ ৰুজু কৰিছে। গুজৰাট উচ্চ ন্যায়ালয়ে ডিচেম্বৰৰ ভিতৰত চৰকাৰক এই বিষয়ত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ নিৰ্দেশ দিছে। হয়তো বাল্কিৰ যুক্তি শুদ্ধ আৰু অত্যাচাৰৰ সকলোবোৰ ঘটনাই ভুল আছিল। অৱশ্যে এনেকুৱা কিছুমান সংবাদ থাকে যিবোৰ নিজৰ সমৰ্থনত কৰে সকলোৱে। সেয়া লাগিলে ভাৰততেই হওক বা আফগানিস্তানেই হওক,